Welcome back after a long time. আজি 16 ডিচেম্বৰ এতিয়া বাজি আছে 2:06। এইখিনি দুটা ধুনীয়া ট্ৰেইন লাইন বনি আছে। এইখিনি গৈ আছে এটা ওপৰতো ট্ৰেইন লাইন তাত যদি পুল বেক লৈ আহে তেতিয়া মই এইখিনিত PE বাই কৰিম। দিছ ভিডিঅ' অনলি ফৰ এডুকেশ্যনেল পাৰপজ। মই কাৰোকে ৰিকমেণ্ড নকৰোঁ ট্ৰেডিং কৰক। অপশ্যন ট্ৰেডিং হাইলি ৰিক্সি হয়। প্ৰথমতে ইকুইটিত কৰিব, তাৰপিছত অপশ্যন ট্ৰেডিঙত আহিব। অপশ্যন ট্ৰেডিং হাইলি ৰিক্সি। এতিয়া নিফটি বৰ্তমান ট্ৰেড কৰি আছে 18,504.5 ইমানমানত। চাওঁ মই ক'ত ট্ৰেড ল'ব পাৰোঁ। কিছু ব্যস্ততাৰ কাৰণে ট্ৰেডিং কৰিব পৰা নাছিলোঁ। এইখিনিতে ধুনীয়া এটা ট্ৰেণ্ড লাইন বনি আছে আৰু হয়তো এইটো বেক কৰি তললৈ গুচি যাব পাৰে, হয়তো ইয়াক ওপৰলৈ বেক কৰি ওপৰলৈ যাবও পাৰে, নহ'লে এইখিনিৰ পৰা পুল বেক লৈ গুচি আহিব পাৰে। আপোনালোকে ডাইৰেক্ট কেতিয়াও অপশ্যন ট্ৰেডিঙত জাপ নামাৰিব। দিছ ভিডিঅ' অনলি ফৰ এৱাৰনেছ পাৰপজ। অসমত যিটো হাৰত ট্ৰেডিং একাউণ্ট খুলিছে সকলোৱে অপশ্যন ট্ৰেডিঙত খালি জাপ মাৰে। অপশ্যন ট্ৰেডিঙত জাপ নামাৰিব। প্ৰথম ইকুইটি কৰিব, চাৰ্ট ট্ৰেডিং কৰিব, তাৰপিছত মাৰ্কেটত আহিব। এইটো যদি এইখিনিত ওপৰত এটা ছাপৰ্ট ৰেজিষ্টেঞ্চ আছে 18,520 মানত, ট্ৰেণ্ড লাইনৰ ৰেজিষ্টেঞ্চ আছে। এইটো মই 81ত এটা লিমিট লগাই দিছোঁ এটা বাই কৰিবৰ কাৰণে। চাওঁ কি হয়। তো প্ৰথমটো মোৰ বাই হৈ গ'ল, প্ৰথম ট্ৰেডটো। তো এছ এল থাকিব এইটো 77-75 মানত এছ এল থাকিব, 77 থাকিব এছ এল। মানে মোৰ 4 পইণ্ট এছ এল থাকিব আৰু 10 পইণ্ট টাৰ্গেট থাকিব। চাওঁ কি হয়। $85 চলি আছে এতিয়া বৰ্তমান। 86 মোৰতো টাৰ্গেট 91ত আছিলে, 85 পালেগৈ। চাওঁ কি হয়। এইটো মোৰ এছ এল আছে 77ত, এতিয়া বৰ্তমান 84 চলি আছে, তললৈ আহি আছে। চাওঁ কি হয়। আপোনালোকৰ ট্ৰেডিং হ'ল পূৰা চাইক'লজি গেম। আপোনালোকৰ যেতিয়া চাইক'লজি ষ্ট্ৰং হ'ব ট্ৰেডিং কৰিব পাৰিব। মানি মেনেজমেণ্ট, ট্ৰেডিং চাইক'লজি বহুত ইম্পৰ্টেণ্ট। এইটো মোৰ এছ এল যাব যেন লাগিছে। য়েছ, এইটো প্ৰথমটোৰ এছ এল গুচি গ'ল। 81ত বাই কৰিছিলোঁ, 77ত মোৰ ইয়াৰ এছ এল গুচি গ'ল। 400 বৰ্তমান লছ হৈ গ'ল, 100 কোৱাণ্টিটি। চাওঁ নেক্সট ক'ত ল'ব। নেক্সট এটা ওপৰতো এটা ৰেজিষ্টেঞ্চ আছে, এইটো 18,525-30 মানত, 25-30ৰ ভিতৰত এটা ৰেজিষ্টেঞ্চ আছে। এইখিনি পালে মই আৰু এটা পুট ল'ম 100 কোৱাণ্টিটি। এইখিনি দেখিছেনে, তাৰ ৰেজিষ্টেঞ্চ আছে। আৰু মানে আপোনাৰ ৰিস্ক ৰেচিঅ' মষ্ট ইম্পৰ্টেণ্ট হয়। আপোনালোকে 1:2 ৰিস্ক ৰেচিঅ'লৈ কাম কৰিব পাৰে। তেতিয়া ৰিস্ক ৰেচিঅ' ল'লে আপোনাৰ লছ হৈ থাকিলেও এটা প্ৰফিটতে আপোনাৰ লছ ৰিকভাৰ হৈ আকৌ প্ৰফিট হোৱা যায়। এইটো চাওঁ। য়েছ, এইটো বাই কৰিব লাগিব এতিয়া। ৰেজিষ্টেঞ্চ টাচ কৰিলে বাই কৰিম।
য়েছ ৰেড কেণ্ডেল বনিছে। চাই আছোঁ। তো বাই কৰিলোঁ 74 মানত বাই হৈছে। এইটো SL থাকিব 69, টিগাৰ 69 থাকিব এইটো। 70টো ওপৰলৈ বৰ্তমান গৈ আছে। 76, 70 এনেকৈ চলি আছে। এইটো মই 84, 86 কৰি দিলোঁ মোৰ যিটো টাৰ্গেটটো। 86 টাৰ্গেট লগাই দিম। মানে মোৰ এইটো টাৰ্গেট প্ৰায় 86, 12 পইণ্ট টাৰ্গেট থাকিব এইটো, আৰু 5 পইণ্ট থাকিব SL। ৰিস্ক ৰেচিঅ', মানি মেনেজমেণ্ট, চাইক'লজি এইবিলাক ষ্ট্ৰং থাকিলে ট্ৰেডিঙত প্ৰফিটেবল হোৱা যায়। কিন্তু কেতিয়াবা চাইক'লজি ডিছবেলেঞ্চ হৈ গ'লেকে ৰিস্ক ৰেচিঅ' হেৰি কৰিব নোৱাৰিলেকে তেতিয়া মাৰ্কেটত লছ দেখি থাকিব। আৰু আপোনালোকে কেতিয়াও বেলেগৰ লছ প্ৰফিট দেখি কেতিয়াও বা ইমান টকাৰ প্ৰফিট আছে বুলি ঘপককৈ মাৰ্কেটত সোমাই নিদিব। কিন্তু এটা মানে প্ৰফিটৰ ছাইডটোহে কিছুমান ট্ৰেডাৰে দেখুৱাই থাকে, বা আমাৰ যি ডাঙৰ ডাঙৰ ট্ৰেডাৰবিলাক, কিন্তু লছৰ কথা কোনো নকয়। গতিকে আপোনালোকে ঘপককৈ কেতিয়াও বেলেগৰ ডাঙৰ হেভি প্ৰফিটবোৰ দেখি কেতিয়াও ঘপককৈ নাহিব। অপশ্যন ট্ৰেডিঙত বহুত ৰিস্কি হয়, আপোনালোকৰ লছো হোৱাৰ সম্ভাৱনা থাকে। লছটো হ'বই, কিন্তু লছ মেনেজ কৰিব পৰাটো বহুত ইম্পৰ্টেণ্ট। তো মোৰ টাৰ্গেট থাকিব 86ত। গতিকে মই এৱাৰনেছৰ কাৰণে মই ভিডিঅ'সমূহ বনাই আছিলোঁ। এইকেইদিন সময়ৰ কাৰণে মানে অলপ ভিডিঅ' ট্ৰেডিং কৰিব পৰা নাছিলোঁ, আৰু ভিডিঅ' তেনেকৈ কৰিব পৰা নাছিলোঁ। আপোনালোকে যেতিয়া নিজৰ SL দিব, SL দিয়াৰ লগে লগে আপোনালোকে অন্ততঃ টাৰ্গেটলৈকে ৰখিব। যে আপোনালোকে দেখি আছে যে আপোনাৰ টাৰ্গেটৰ ওচৰলৈ গৈ আছে, ওচৰলৈ গৈ থাকোঁতে আপুনি আৰু অলপ ৱেইট কৰিব যে আপোনাৰ টাৰ্গেটটো আহি যায়। ঠিক আছে, আদাৰৱাইজ আপোনালোকে মাজতে এক্সিট কৰিব, SL যাব, আল্টিমেটলি প্ৰফিট কেতিয়াও নহ'ব, লছতেই হোৱা যায়। গতিকে টাৰ্গেট SL দি আছোঁ, গতিকে টাৰ্গেটলৈ ৱেইট কৰিব লাগে। বোলে দেখি আছে যে আপোনাৰ এগেইনষ্টত গৈ আছে, তেতিয়া এক্সিট হৈ গুচি আহক, তেতিয়া ক'বলগীয়া নাই। যে আপোনালোকে দেখি আছে যে মাৰ্কেট আপোনাৰ ভিউৰ মতে মাৰ্কেট মানে কাম হৈ আছে, গতিকে আপুনি ৱেইট কৰিব পাৰে টাৰ্গেটৰ কাৰণে। যে ওপৰত বোলে বহুত ৰেজিষ্টেঞ্চ আছে, ওপৰলৈ যাব নোৱাৰে, মাৰ্কেট ট্ৰেণ্ডিঙত আছে। আজি মাৰ্কেট ট্ৰেণ্ডিঙতে আছে, ডাউন ট্ৰেণ্ডৰ ট্ৰেণ্ডিঙত আছে মাৰ্কেট আজি। এতিয়া 83 পালে, দেখিছে। গতিকে 86 আছে মোৰ টাৰ্গেট। তো মোৰ টাৰ্গেট আহি গ'ল 86ৰ টাৰ্গেট মই পাই গ'লোঁ। 88 চলি আছে আকৌ, দেখিছে। এতিয়া মোৰ এইখিনিত প্ৰফিট হৈ গ'ল 795, মানে 400 লছ আছিলে, 400 লছ ৰিকভাৰ হয় 795 বৰ্তমান প্ৰফিট হৈ গ'ল। চাওঁ আৰু এটা যদি ক'ৰবাত যদি আৰু ক'ত ট্ৰেড ল'ব পাৰোঁ চাওঁ বাৰু। এতিয়া বাজি আছে 3:11। কি হ'ল, মই এইটো ৰেকৰ্ডিং কৰিব নোৱাৰিলোঁ। মানে ৰেকৰ্ডিং কৰোঁতে মোৰ আইপেডটোৰ স্পেচৰ অলপ কমি আহি গ'ল, গতিকে পিছৰখিনি ৰেকৰ্ডিং নহ'ল। গতিকে আজি মোৰ অভাৰঅল প্ৰফিট হৈ আছে এতিয়া 2331 টকা। মানে 4টা ট্ৰেড ল'লোঁ, 2টা ট্ৰেড মোৰ লছ হ'ল, আৰু 2টা ট্ৰেড মোৰ প্ৰফিট হৈ গ'ল। মানে মোৰ 1:2 ট্ৰেড কৰি আছিলোঁ, গতিকে 2টা প্ৰফিট হৈ গ'ল, যিহেতু মোৰ প্ৰফিটেই হৈ গ'ল।
মই লাষ্টৰ ট্ৰেডটো 500 কোৱান্টিটি লৈছিলোঁ, 10 প্ৰাইজত কিনিছিলোঁ। এইখিনিত এটা ৰেজিষ্টেঞ্চ আছিলে, এইখিনিতে কিনিছিলোঁ। ৰেজিষ্টেঞ্চটো এইখিনে, ৰেজিষ্টেঞ্চটোত পুল বেক লওঁতে এইখিনিতে কিনিছিলোঁ। তাৰপিছত এইখিনিতে মোৰ 10ত কিনিছিলোঁ, 20ত চেল কৰিলোঁ, 500 কোৱান্টিটি, 5,000 টকাটো প্ৰফিট হ'ল। আৰু ইয়াৰ আৰু এটা ট্ৰেড লৈছিলোঁ, তাত 2900 মান টকা লছ হৈ আছিলে। গতিকে মোৰ অভাৰঅল আজি 2310 টকাৰ প্ৰফিট হৈ গ'ল। অপশ্যন ট্ৰেডিঙত কেতিয়াও অভাৰ ট্ৰেডিং নকৰিব। অভাৰ ট্ৰেডিং হাইলি ৰিস্কি হয়। অভাৰ ট্ৰেডিং কৰিলে আপুনি মাৰ্কেটত কেতিয়াও টিকি থাকিব নোৱাৰিব। আৰু আপোনাৰ যিটো ৰিস্ক ৰেচিঅ', মানি মেনেজমেণ্ট, চাইক'লজি এইবিলাক ষ্ট্ৰং ৰাখিব, তেতিয়া ট্ৰেডিঙত ছাকচেছ হ'ব পাৰিব। গতিকে ঠিক আছে, থেংক ইউ।